মোবাইলত প্ৰেম কৰোঁতে সাৱধান হওক। পুনৰ ৰাজজেহাদৰ বলি এগৰাকী যুৱতী কান্দি কান্দি কেমেৰাৰ আগত বিচাৰিলে সহায়। প্ৰেমেই কাল হ'ল যুৱতীগৰাকীৰ। প্ৰেম কৰাৰ আগত এশবাৰ ভাবক, বিশেষকৈ মোবাইলত প্ৰেম কৰোঁতে সাৱধান হওক। সাৱধান নহ'লে হয়তো হেৰুৱাব লাগিব সৰ্বস্ব। এই যুৱকজনৰ নাম নেকিবুৰ ৰহমান, কিন্তু নেকিবুৰৰ আছে আন এটা নাম, ৰাজু দাস। এই নামেৰে হিন্দুৰ পৰিচয় দি নেকিবুৰ ওৰফে ৰাজুৱে প্ৰবঞ্চনা কৰিলে এগৰাকী যুৱতীক। মিছা পৰিচয়েৰে যুৱতীগৰাকীক প্ৰেমৰ জালত পেলাই অন্তৰ্ধান হ'ল বৰদুৱাৰ বৰভেটীৰ নেকিবুৰ ৰহমান। কেৱল পলাই যোৱাই নহয়, বিভিন্ন সময়ত যুৱতীগৰাকীৰ পৰা প্ৰায় 80,000 টকাও সৰকালে এইজন স্বয়ম্ভূ হিন্দু যুৱকে। মোক লংকালে মাতিলে, মই তেতিয়া লংকালে আহিলোঁ। আহি সি মোক কৈছে, হ তোক মোৰ ভাল লাগিছে, মই বিয়া পাতিম। তেতিয়া মই ভাবিলোঁ, হ সি মোক যদি পচন্দ কৰিছে ময়ো তাকেই পচন্দ কৰিছোঁ। পিছত কথা বতৰা পাতিলোঁ, পাতা একমাহমানৰ পিছত সি মোক ক'লে, তই লংকাত আহ, মই তোক লৈ যাম। গুচি অহাত সি মোক তেজপুৰলৈ লৈ আহিলে। সি মোক দেখা দি এৰি থৈ গুচি গ'ল। তাৰ মোবাইলটো টানি পেলাই চালোঁ, তাৰ ঘৰৰ এড্ৰেছ, তাৰ নাম কি, তেতিয়া মই গম পাইছো যে সি মুছলিম ল'ৰা। ঘটনাৰ উচিত ন্যায় বিচাৰি ভুক্তভোগী যুৱতীগৰাকীক কাষ চাপিল আৰক্ষীৰ, কিন্তু এই পৰ্যন্ত আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ যুৱতীগৰাকীৰ, যাৰ বাবে সংবাদ মাধ্যমৰ জৰিয়তে ভুক্তভোগীগৰাকীয়ে মুখ্যমন্ত্ৰীৰ পৰা বিচাৰিলে সহায়। ৰূপহী হাতৰ পৰা মুজাম্মিল হকৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মোবাইলত প্ৰেম কৰোঁতে সাৱধান হওক। পুনৰ ৰাজজেহাদৰ বলি এগৰাকী যুৱতী কান্দি কান্দি কেমেৰাৰ আগত বিচাৰিলে সহায়। প্ৰেমেই কাল হ'ল যুৱতীগৰাকীৰ। প্ৰেম কৰাৰ আগত এশবাৰ ভাবক, বিশেষকৈ মোবাইলত প্ৰেম কৰোঁতে সাৱধান হওক। সাৱধান নহ'লে হয়তো হেৰুৱাব লাগিব সৰ্বস্ব। এই যুৱকজনৰ নাম নেকিবুৰ ৰহমান, কিন্তু নেকিবুৰৰ আছে আন এটা নাম, ৰাজু দাস। এই নামেৰে হিন্দুৰ পৰিচয় দি নেকিবুৰ ওৰফে ৰাজুৱে প্ৰবঞ্চনা কৰিলে এগৰাকী যুৱতীক। মিছা পৰিচয়েৰে যুৱতীগৰাকীক প্ৰেমৰ জালত পেলাই অন্তৰ্ধান হ'ল বৰদুৱাৰ বৰভেটীৰ নেকিবুৰ ৰহমান। কেৱল পলাই যোৱাই নহয়, বিভিন্ন সময়ত যুৱতীগৰাকীৰ পৰা প্ৰায় 80,000 টকাও সৰকালে এইজন স্বয়ম্ভূ হিন্দু যুৱকে। মোক লংকালে মাতিলে, মই তেতিয়া লংকালে আহিলোঁ। আহি সি মোক কৈছে, হ তোক মোৰ ভাল লাগিছে, মই বিয়া পাতিম। তেতিয়া মই ভাবিলোঁ, হ সি মোক যদি পচন্দ কৰিছে ময়ো তাকেই পচন্দ কৰিছোঁ। পিছত কথা বতৰা পাতিলোঁ, পাতা একমাহমানৰ পিছত সি মোক ক'লে, তই লংকাত আহ, মই তোক লৈ যাম। গুচি অহাত সি মোক তেজপুৰলৈ লৈ আহিলে। সি মোক দেখা দি এৰি থৈ গুচি গ'ল। তাৰ মোবাইলটো টানি পেলাই চালোঁ, তাৰ ঘৰৰ এড্ৰেছ, তাৰ নাম কি, তেতিয়া মই গম পাইছো যে সি মুছলিম ল'ৰা। ঘটনাৰ উচিত ন্যায় বিচাৰি ভুক্তভোগী যুৱতীগৰাকীক কাষ চাপিল আৰক্ষীৰ, কিন্তু এই পৰ্যন্ত আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ যুৱতীগৰাকীৰ, যাৰ বাবে সংবাদ মাধ্যমৰ জৰিয়তে ভুক্তভোগীগৰাকীয়ে মুখ্যমন্ত্ৰীৰ পৰা বিচাৰিলে সহায়। ৰূপহী হাতৰ পৰা মুজাম্মিল হকৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।